তো এই গাইজ, আজি এটা অলপ মানে বেলেগ এটা ভিডিঅ' বনাম দিয়ক, মানে বেলেগ আৰু কি আৰু, সৰে নিচিনা আনবক্সিঙে ভিডিঅ' হ'ব। মানে গাইজ, আপোনালোকৰ এইবিলাক কিমান আৰু লৈ থাকিব, এইবিলাক তাৰ কথা চাওক। এইবিলাক বিৰাট জামাৰ এই য'ত লাগিলে মানে তিনিডাল লৈ আনোতে আৰু লৈ আহোঁতে, আৰু এইবিলাকৰ এতিয়া জামাৰ নাই দিয়ক। আৰু এতিয়া খালি ব্লুটুথ হৈছে, মানে ব্লুটুথ এনেকৈ লোৱা আৰু এই এনেকৈ পিন্ধা, সেইবিলাকৰ মানে জামানা হৈছে এতিয়া বৰ্তমান। মানে সেইবিলাক চলে বেছিকৈ, আৰু এইবিলাক আৰু ক'ত চলে, তাৰ থকা বিৰাট জামানা আৰু, তাৰ খোলা মেলা পকৰত লৈ যোৱা। তো সেইটো কাৰণে ভাবি এটা বস্তু এটা আনিলোঁ দিয়ক। বস্তুটো হৈছে আমাৰ মানে এইটো চাওক, এইটো এটা আছে অপ্প' ENCO। এইটো কি কেনেকুৱা গোটেইখিনি চাওক, বলক গাইজ, বলক এতিয়া বস্তুটো আমি আনবক্সিং কৰোঁ। তো গাইজ, এইটো ইয়াতে আনবক্সিং নকৰোঁ মানে মোৰ ৰুমত আজি, মানে সেই যেন অপৰ্ট কৰিম, পুৰা বতাহ দি আছে তাতে, হাতেৰে ছিঙি ভাঙি নাচাওঁ দিয়ক। আজি এখন নতুন এখন কাটা এখন কিনি আনিলোঁ, এইখন চাওক। তো পোনপ্ৰথমে এইখন আনবক্সিং কৰোঁ, এখন এনেকৈ অ'কে। তো এইখন চাওক, এইখন দি মানে আজি চাম পুৰা একদম কি আছে কি নাই ভিতৰত। তো বলক এতিয়া আমি ওপৰত যাওঁ। তো আহি পালোঁ দিয়ক, আৰু এইটো হৈছে আমাৰ মেইন বস্তুটো, এইটো হৈছে এডাল অপ্প' হেডফোন ব্লুটুথ চাওক। আৰু এইটো নতুনকৈ লঞ্চ হৈছে দিয়ক, বেছিদিন হোৱা নাই, মানে প্ৰায় মানে নহয় আৰু, এই 15 দিন মানে হৈছে এইটো লঞ্চ হোৱা অপ্প' নতুনকৈ। আৰু এইটো চিল পেকটো ধুনীয়া দিছে, মই এইটো অনলাইন লোৱা নাই, অফলাইন লৈছোঁ। আৰু এতিয়া চাওক অপ্প'ত কিবা কিবি লিখা আছে, ইনফৰ্মেশ্যন 10 মিনিট চাৰ্জিং, 20 আৱাৰ্ছ প্লে বেক, বেছ বুষ্ট, ডুৱেল ডিভাইচ, এইবিলাক কিবা কিবি লিখা আছে। আৰু এইটো চাওক 3000 লৈছে 1 টকা কম। আৰু এইটো 28 আৱাৰ্ছ বেটাৰী লাইফ বুলি লিখা আছে। এইফালে ৱাটাৰ প্ৰুফ, ৱাটাৰ ৰেজিষ্টেণ্ট, মানে এইটো ইফালে দিয়ে মানে আমি ইফালে এনেকৈ খুলিব লাগিব। তো এইফালে লাহে লাহে কাটি দিলোঁ, অ'কে। তো এইটো এতিয়া এনেকৈ দিয়ক, তাৰপিছত এইটো ৰ'ব এক ছেকেণ্ড, এনেকৈ এনেকৈ টানি এনেকৈ দিয়ক, অ'কে। তো হৈ গ'ল। আৰু এইটো কেনেকৈ বা খোলে, ইফালে খোলাছে, অ' পাইছোঁ। তো এইটো এনেকৈ, অ' ভাই চাব, ৰ'ব ৰ'ব, তাৰ আগত ভিতৰত চাওক কি আছে, ৰ'ব, ওলাই নাই আৰু একো নাই, কি কি ক'ম, চাওক না, বাপৰে, চাই কিবা এটা ভাল লাগিছে দিয়ক। এতিয়ালৈকে বাৰু মোৰ হাতত মানে সেইটো লাৰাই নাই, হেডফোনটো মানে লোৱাই নাই, পেকেটত মানে এইখিনিত চায়ে ভাল লাগিছে, কি ক'ম আৰু, আল্টিমেট একদম নেক্সট লেভেল। তো বাৰু চাওঁ কেনেকুৱা কি, চাউণ্ড কোৱালিটি বা কেনেকুৱা, ভালে হ'ব আৰু 3000 টকীয়া আমাৰ বস্তু হিচাপে। তো এইটো এনেকৈ, ৰ'ব কিবা আকৌ ক'ৰবাত কিবা টানি দিম, আকৌ ছিঙি যাব গ'ল আৰু 3000। অ' এইটো এনেকৈ খোলে নেকি, অ' ইয়াতে প্লেটৰ নিচিনা এনেকৈ খোলে। তো এইখন ছাইডত থৈ দিওঁ, তাৰপিছত চাওক এটা ভিতৰত কি আছে। তো এইফালে আৰু এইটো এইটো নখোলে আৰু, এটা এনেকুৱা এখন হেৰি দিছে মানে কিবা কিবি মানে চাৰ্জাৰ আছে আৰু। আৰু ৰ'ব, এইটো এনেকৈ খুলি দিলোঁ। তো ইয়াতে কি আছে চাওঁ, ইয়াতে পোনপ্ৰথমে এখন দিয়া ইউজাৰ মেনুৱেল, মানে কেনেকৈ ইউজ কৰে সেইবিলাক আৰু, কুস্তি কুস্তি, এইখন ছাইডত থৈ দিলোঁ। আৰু দিছে এডাল চাৰ্জাৰ, আৰু এইটো টাইপ চি, মানে এইটো হেড মানে ব্লুটুথ হেডফোনৰ এইটো প্ৰথম, মানে যিমানবোৰ ওলাইছে টাইপ চি, এইটো প্ৰথম হেডফোন হ'ব অপ্প'ৰ টাইপ চি। তো এইটো ছাইডত ছাইডত থৈ দিলোঁ। আৰু ইয়াতে দিছে এনেকুৱা ইয়াত ল'বৰ নিচিনা এনেকুৱা হেৰি, মানে ধৰক সেইকেইটা হেৰি হ'লে এনেকুৱাকৈ ল'ব পাৰিব, দুযোৰা দিছে মানে চাৰিটা। তো এইটো এনেকৈ ওলাই দেখাই আছোঁ, ৰ'ব এক ছেকেণ্ড, তো চাইডক চাৰিটা আছে ইয়াতে। আৰু এতিয়া আমি মেইন বস্তুটো আমি ওলাম। তো এইটো বাৰু এটা থৈ দিলোঁ, পিছত বাৰু এইটো ঠিক কৰিব লাগিব, আৰু আকৌ দিয়া নাই ভিতৰত, এইটো ছাইডত থৈ দিওঁ, এইটো নখোলাই আৰু। এতিয়া আমি মেইন বস্তুটো খুলিম, এইটো এনেকৈ লাহেকৈ আনিব লাগিব দিয়ক। আৰু এইটো এনেকৈ, ৰ'ব এক ছেকেণ্ড, এনেকৈ দিয়ক লাহে লাহে, ইফালে এনেকৈ, অ'কে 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 চাওক, এইটো হৈছে আমাৰ মেইন বস্তুটো অপ্প' এইটো হেডফোন, মই আগতে কৈছোঁ মানে। আৰু আৰু এনেকুৱাকৈ পেকিং দিছে ধুনীয়া ছাইডত, চাওক এইফালে, আৰু যিটো কোৱালিটি নহয় হাতত লৈ পেলাই, মানে কি ক'ম আৰু। মোৰ ইয়াৰ আগতে এডাল হেডফোন আছিলে মানে ওবেন কোম্পানীৰ, সেইটো প্ৰায় 2400 মান আছিল, 2 বছৰ আগতে কিনিছিলোঁ। তো সেইটোৰ মানে এই এনেকুৱা কোৱালিটি নাই দিয়ক, যিটো এতিয়া কোৱালিটি লাৰি যিটো ভাল লাগিছে, নহয় কি ক'ম আৰু। যদি আপোনালোকৰ এইটো ভাল লাগিছে তেনেহ'লে কিনিব পাৰে, বেষ্ট আৰু মানে মোৰ হিচাপত দিয়ক। আৰু এইটো ইফালে এনেকৈ খুলি দিলোঁ, এক ছেকেণ্ড, এনেকৈ, আৰু এইটো ইফালে এনেকৈ খুলিব লাগিব, এইটো কেনেকৈ, ৰ'ব এক, অঁ এইটো এনেকৈ টানি দিয়ক, খুলি গ'ল। আৰু এইটো হৈছে আমাৰ মেইন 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 বস্তুটো, আৰে বাকী বাদ দিয়ক, সেই গাইজ কোৱালিটি চাওক না,
ইয়েটো কোয়ালিটি নহয় আৰু ফেলে এনেকৈ মেগনেট আছে মানে ৰুটতে ওচৰত লৈ গ'লে এনেকৈ লাগি যাব তো চাওক আৰু কোৱালিটি চাওক কোৱালিটি কোৱালিটি মেইন একদম ইফালে এল লিখা আছে মানে লেফ্ট চাইড আৰু ইফালে আৰ লিখা আছে মানে ৰাইট চাইড তো আৰু কি কি দিছে চাব এতিয়া কি আছে আৰু চিষ্টেম আৰু ইফালে এইটো হৈছে চাৰ্জাৰ যিটো পইণ্ট আৰু ইফালে প্লাছ আৰু মাইনাছ ৰ'ব এক ছেকেণ্ড কেমেৰাটো ফ'কাছ কৰি লওঁ এক ছেকেণ্ড ৰ'ব এক ছেকেণ্ড তো চাওক ইফালে ৰ'ব ৰ'ব এক ছেকেণ্ড কেমেৰাটো মানে ফ'কাছ লওঁ নাই দিয়ক তো গাইছ চাওক ইফালে প্লাছ আৰু মাইনাছ আছে আৰু মাজত এনেকৈ এইটো হেৰি আছে কিবা এইটো মাজতো বাৰু নাজানো আৰু ইফালে এইটো এনেকৈ কেনেকৈ বা হ'লে নতুন বস্তু নাই ৰ'ব এইটো এনেকৈ দিয়ক অ'কে তো এইটো হৈছে টাইপ চি চাৰ্জাৰ এইটো আৰু ইফালে লিখা আছে চাওক অপ্প' পূৰা একদম ধুনীয়া লাইট এনেকুৱা শ্বাইনিং কৰি আছে মানে আৰু কোৱালিটি মানে কি ক'ম আৰু তো এইটো বাৰু এতিয়া মই এবাৰ লগাই চাওঁ মানে কেনেকুৱা হয় আৰু এতিয়া মই এনেকৈ পিন্ধিলোঁ চাওক এনেকৈ আৰু এইটো পূৰা এইফালে মেগনেট আছে মানে এনেকৈ দিলে হ'ল লাগি যাব চাব এইয়া চাওক কোৱালিটি এনেকুৱা বেষ্ট নহয় আৰু কি ক'ম আৰু মোৰ যিমান হেডফোন কিনিছোঁ নহয় এতিয়ালৈকে এইডাল একদম বেষ্ট আৰু অপ'ৰ আৰু এতিয়া অন কৰি চাম কেনেকুৱা কি চানো কোৱালিটি এইটো অন কৰিবলগীয়া হ'লে ইয়াতে এনেকৈ অলপ টাইম চেকেণ্ডমান এনেকৈ ধৰি ৰাখিব লাগিব চাগে তো কিবা কৰি অন কৰি দিওঁ দিয়ক এইটো চাওক লাইট জ্বলি আছে ইফালে আৰু এতিয়া লৈ চাম তো এতিয়া পূৰা একদম লগাই ল'লোঁ ইয়াতে আৰু এতিয়া চাম কেনেকুৱা লাগে ৰ'ব উল্টা আছে দিয়ক তো ইফালে হ'ব এনেকৈ অ'কে এনেকুৱা কোৱালিটি নহয় মানে লাৰিয়ে ভাল লাগিছে দিয়ক কিবা এটা মানে এনেকৈ লগালোঁ এতিয়া বাৰু চাম তো গাইছ কি ক'ম আৰু এনেকুৱা এটা মানে কি ক'ম আৰু মানে ভাষা নাই আৰু এনেকুৱা বেষ্ট মানে মই এতিয়ালৈকে বাপৰে বতাহ যি দি আছো নহয় বাৰু এইবিলাক বাইদেউ মই এতিয়ালৈকে যিমান হেডফোন লৈছোঁ না এনেকুৱা হেডফোন মানে এতিয়ালৈকে মই পোৱা নাই আৰু দাম হিচাপে কিন্তু ধুনীয়া একদম আৰু লাৰি যিটো এটা ফিল আপোনালোকে ল'লে গম পাব পূৰা একদম ক'বলৈ মানে ভাষা নাই আৰু চকু মুজি লওক যদি এইটো ল'ব খুজিছে অপ'ৰ হেডফোন যদি আপোনালোকৰ বাজেট ধৰক 3000 মান হয় তেতিয়াহ'লে এইটো চকু মুজি ল'ব পাৰে আপোনালোকে মঙলৰ পৰা যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰিব চাবস্ক্ৰাইব কৰিব নাপাহৰিব নেক্সট ভিডিঅ' আকৌ ক'ম তেতিয়ালৈকে গুড বাই আৰু গাইছ ইয়াৰ পৰা একবাৰ ভিউটো চাওক আপোনালোকে কি মজা এটা ভিউ চাওক এইবিলাক পূৰা বতাহ দি আছে আজি কি ভিউ চাওক এতিয়া তলত যাওঁ লৈ যাব লাগিব এইবিলাক বস্তু গোটেই তাতে আছে মই মানে ইয়াতে আহি পেলাই তলত মই মানে অফ কৰিব পৰা নাছিলোঁ তো সেইটো কাৰণে মেনুৱেলখন চালোঁ এটা বস্তু চাওঁ মানে এইটো যদি এনেকৈ লগাই দিওঁ মই দেখাইছোঁ চাওক তো গাইছ এইটো যদি এনেকৈ আমি লগাই দিওঁ চাওক অফ হৈ গ'ল আৰু যেতিয়া আমি এনেকৈ ৰ'ব দেখাই আছোঁ এনেকৈ যদি খুলি দিওঁ এই অন হৈ গ'ল চাওক বেষ্ট আৰু